নীলাজ ফাগুনে উদং কৰাবোৰ সজাবলৈ বহাগ আহিছে। অসমীয়াৰ মৰমৰ বহাগ, প্ৰাণৰ বহাগ, স্বাভিমানৰ বহাগ। বহাগ অসমীয়াৰ তেজত থাকে, বহাগ অসমীয়াৰ আত্মাত থাকে। বাসন্তী সাজ পিন্ধিবলৈ সাজু প্ৰকৃতি। দুবছৰে বিহু পতা নাই, কুলিটোৰ মাতে আৰু এইকেইদিনৰ বৰষুণ কেইজাকে মনবোৰ বেছিকৈ বিহু বিহু লগাইছে। পথাৰত সপোনৰ ৰেখা টানি আগবাগ কৰিছে নাঙলৰ শিৰলুৱে। হেঁপাহৰ ৰঙীন ৰুমাল গছে গছে, বহু আশা থাকে, বহু প্ৰতিশ্ৰুতি থাকে বহাগত। বহাগে সিঁচে সৃষ্টিৰ বীজ, উকা দুহাত উদং পেট, বিহুতীয়ে পাহৰাই পেলায় সকলো। নুমলীগড়ৰ দৃশ্য এয়া। সমনীয়াৰ লগত ওলাই আহিছে বিহুৰ প্ৰস্তুতিৰ বাবে। স্কুল ছুটিৰ পিছতে বিহুৰ আখৰত ব্যস্ত চেমনীয়াহঁত। শিৱসাগৰতো ঢোলত চাপৰ যুৱতীৰ বাহিত দিছে সুৰ, যুৱকৰ দৰে তেওঁলোকৰো লহৰী নাচিছে। লখিমপুৰৰ বৰকমলা বৰীয়াতো চলিছে বিহুৰ প্ৰস্তুতি। ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে প্ৰশিক্ষণ বিহু নাচৰ। লখিমপুৰৰ বিহপুৰীয়াতো ৰঙালী কাদৰাৰ প্ৰস্তুতি সম্পূৰ্ণ। মাজুলীৰ গাঁৱে গাঁৱে ঐনিতমাৰে গুমৰাগৰ আখৰা চলিছে। লত্তা চমানৰ আখৰাত ব্যস্ত মিচিং ডেকা গাভৰু। আমগুৰিতো চলিছে বিহুৰ আখৰা। মৰিয়নীৰ দৃশ্য এয়া। বিহু লাগিছে বিধায়ক ৰূপজ্যোতি কুৰ্মীৰো। গোলাঘাটৰ দেৰগাঁৱতো বিহুৱা ডেকা নাচনীৰ পাৰভঙা উলাহ। এইগৰাকী আইতাৰ বয়স 80তকৈ বেছি হ'ল। আইতাৰ মুখত বিহু গীত, তামোল খুন্দি খুন্দি আইতাই জুৰিলে বিহু নাম। তাঁতৰ শালত ব্যস্ত শিপিনী। এয়া শোণিতপুৰৰ চিৰাজুলিৰ কনকলতা হস্ততাঁত বস্ত্ৰশিল্প উদ্যোগ। বস্ত্ৰশিল্পৰ শিপিনীসকলৰ এতিয়া ব্যস্ততাৰ অন্ত নাই। কনকলতা হস্ততাঁত বস্ত্ৰশিল্প উদ্যোগটি 2019 চনত স্থাপন কৰিছিলোঁ আৰু ইয়াৰ এতিয়া বৰ্তমান আমাৰ 6খন তাঁত আছে। বৰ্তমানলৈ আমি চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সহায় সহযোগিতা পোৱা নাই। লাকুৱাৰ মথুৰাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিহু জুমুৰৰ কৰ্মশালা। তেজপুৰতো চলিছে ৰঙালী কাদুৰাৰ প্ৰস্তুতি। হোজাইৰ লংকাৰ দৃশ্য এয়া। তিলপিঠা, লাড়ু, সান্দহ, চিৰামুড়ি তৈয়াৰ কৰাত ব্যস্ত মহিলাসকল। দুলীয়াজনতো অন্ত পৰিল মাহজোৰা বিহুৰ আখৰা। বোকাখাটৰ কৰুৱাবাহী চিনাকণতো উখল মাখল পৰিৱেশ। ডিব্ৰুগড়ত সাহিত্য সভাৰ উদ্যোগত চলিছে বিহুৰ কৰ্মশালা। বাইহাটা চাৰিআলিতো ৰঙালীৰ ব্যাপক প্ৰস্তুতি। দৰঙৰ নামখোলা অঞ্চলত স্থানীয় যুৱক যুৱতীসকলে চলাইছে বিহুৰ শেষ আখৰা। ব্যুৰ' ৰিপৰ্ট, DY265।